নিমকি বনাবলৈ প্ৰয়োজন হোৱা সামগ্ৰীসমূহ হৈছে ময়দা, কালজিৰা, নিমখ, ৰিফাইন তেল আৰু পানী। 3 কাপ ময়দা লৈছোঁ, নিমখ লৈছোঁ আধা চামুচ, কালজিৰা লৈছোঁ আধা চামুচ, তেল লৈছোঁ 2 চামুচ, এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম। পাঁচ মিনিটমানৰ পিছত এনেকৈ মুঠি মাৰি চাম। যদি লাডুৰ নিচিনা হৈছে তেনেহ'লে আৰু মিক্স কৰাৰ প্ৰয়োজন নাই। এতিয়া অলপ অলপ পানী দি মই এটা ডো তৈয়াৰ কৰি ল'ম। একেবাৰতে পানী সৰহকৈ নিদিব, অলপ অলপ কৰি দি পাৰফেক্ট ডো এটা তৈয়াৰ কৰি ল'ব। ডোটো একেবাৰে টান আৰু ঢিলা নকৰিব, কিয়নো নিমকিখিনি ক্ৰিস্পি নহ'ব। এতিয়া অলপ তেল লৈ ডোটোত লগাই ডোটো অলপ মঠি ল'ম। ডোটো আধা ঘণ্টাৰ বাবে ঢাকি ৰাখি থ'ম। আধা ঘণ্টা হৈ গৈছে। এতিয়া ডোটো আকৌ অলপ মঠি ল'ম। যিমানে ডোটো মঠা হয় সিমানেই নিমকিকেইটা খাব ভাল হয়। এতিয়া সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ এনেকৈ, ইমানটো চাইজত। এটা টুকুৰা লৈ এনেকৈ গোল কৰি ল'ম। গোল কৰি হোৱাৰ পিছত এনেকৈ মই প্ৰেছ কৰি ল'ম। সকলোবোৰ টুকুৰা এনেকৈয়ে গোল কৰি প্ৰেছ কৰি ল'ম। এতিয়া এটা টুকুৰা লৈ এনেকৈ ৰুটি বেলাৰ নিচিনা শ্বেপ দি ল'ম। ৰুটিটো একদম শকত আৰু একেবাৰে পাতলা নকৰিব, মিডিয়াম চাইজৰ ৰাখিব। এতিয়া এখন নাইফে দীঘলে দীঘলে এনেকৈ কাটি ল'ম। আপোনালোকৰ পচন্দৰ অনুসৰি সৰু বা ডাঙৰ কৰি পিচেছবোৰ কাটি ল'ব। এতিয়া মই পিচেছখিনি এনেকৈ প্লেটত থৈ ছাইডত ৰাখি থ'ম। বাকীখিনিও মই এনেকৈ কাটি ৰাখি ল'ম। আপোনালোকে যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কেৰাহী এখনত ৰিফাইন তেল দি তেলখিনি গৰম হ'বৰ বাবে ৰাখি দিম। তেলখিনি গৰম হৈছে নাই তাক চেক কৰিবৰ বাবে এটা টুকুৰা মই এনেকৈ তেলত দি চাইছোঁ। লগত লগত উঠি অহাৰ বাবে তেলখিনি গৰম হৈছে বুলি গম পাইছোঁ। সেইবাবে মই নিমকি টুকুৰা কেইটামান এনেকৈ দি দিছোঁ। গেছৰ ফ্লেমটো ল' ৰাখিব। নিমকিখিনি গল্ডেন ব্ৰাউন হোৱালৈ এনেকৈ ভাজি থাকিম। গল্ডেন ব্ৰাউন হৈ গৈছে। এয়া মই এখন প্লেটত এনেকৈ উলিয়াই লৈছোঁ। নিমকিখিনি হৈ গৈছে। আপোনালোকেও বেকিং পাউডাৰ আৰু ছ'ডা নিদিয়াকৈ এনেকৈ ঘৰতে প্ৰস্তুত কৰি খাব পাৰে। নিমকিখিনি বহুত বেছি ক্ৰিস্পি হৈছে। এয়া এটুকুৰা ভাঙি দিছোঁ।